দেওবাৰে শিৱসাগৰত একত্ৰিত হল সমগ্ৰ অসমৰ টুৰিষ্ট গাইড শিৱসাগৰ যুৱ দলত দেওবাৰে অনুষ্ঠিত হয় সদৌ অসম টুৰিষ্ট গাইড এছ'চিয়েচনৰ প্ৰথম বাৰ্ষিক অধিৱেশন টুৰিষ্ট গাইড এছচিয়েচনৰ প্ৰথম বাৰ্ষিক অধিৱেশনত সমগ্ৰ অসমৰ লগতে চুবুৰীয়া ৰাজ্যৰ টুৰিষ্ট গাইডসকলেও অংশগ্ৰহণ কৰে উদযাপন সমিতিৰ সভাপতি গৌতম হীৰাই এই অধিৱেশনে শিৱসাগৰৰ পৰ্যটন ক্ষেত্ৰত এক সুদূৰ প্ৰসাৰীৰ প্ৰভাৱ পেলাব বুলি মত পোষণ কৰি অনুষ্ঠানৰ কাৰ্যসূচীত শিৱসাগৰৰ পৰ্যটনস্থলীসমূহৰ বিতং বৰ্ণনা তথ্য চিত্ৰসহ প্ৰদৰ্শন কৰাৰ ব্যৱস্থা কৰা হয় যাতে ভৱিষ্যতে টুৰিষ্ট গাইডসকলে শিৱসাগৰলৈ পৰ্যটকসকলক আকৰ্ষিত কৰিব পাৰে অধিৱেশনৰ মুকলি সভাত অৰণ্য মানৱ যাদৱ পায়েং উত্তৰণ যাদুঘৰৰ প্ৰতিষ্ঠাপক দুৰ্লভ বৰা অসম পৰ্যটন উন্নয়ন নিগমৰ অধ্যক্ষ ঋতুপৰ্ণ বৰুৱা আৰু ভাৰতীয় পৰ্যটন নিগমৰ আঞ্চলিক সঞ্চালক অনিল উৰাও উপস্থিত থাকে চাওক আজি শিৱসাগৰৰ যুৱ দৌলত সদৌ অসম টুৰিষ্ট গাইড এছ'চিয়েচনৰ প্ৰথম বাৰ্ষিক অধিৱেশন অনুষ্ঠিত হৈছে আৰু আমি এই অধিৱেশনৰ জৰিয়তে এটা কথা ক'ব বিচাৰোঁ যে শিৱসাগৰৰ পৰ্যটন ক্ষেত্ৰৰ কাৰণে ই এটা সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলাব কিয়নো অসমৰ বিভিন্ন ৰাজ্যৰ পৰা টুৰিষ্ট গাইডসকল যিসকলে পৰ্যটকসকলক বিভিন্ন স্থানসমূহলৈ লৈ যায় দেখুৱাবলৈ লৈ যায় সেই টুৰিষ্ট গাইডসকল অসমৰ লগতে চুবুৰীয়া ৰাজ্যৰ পৰাও আহি শিৱসাগৰত কালিৰে পৰা আহি বাহৰ পাতি আছেহি আৰু সেই টুৰিষ্ট গাইডসকলক আমি শিৱসাগৰৰ যি ঐতিহ্য শিৱসাগৰৰ যিসমূহ পৰ্যটন স্থলী সেই পৰ্যটনস্থলীসমূহৰ বিষয়ে আভাস দিবলৈ চেষ্টা কৰিছোঁ যাতে ভৱিষ্যতে তেওঁলোকে পৰ্যটকসকলক শিৱসাগৰলৈ দেখুৱাবলৈ আহিব পাৰে আৰু আপোনালোকে জানে যে খুব সোনকালে চৰাইদেউ এতিয়া বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'বলৈ গৈ আছে গতিকে আজি যি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা টুৰিষ্ট গাইডসকলে শিৱসাগৰখন চাব কাইলৈ আমি গোটেই টুৰিষ্ট গাইডসকলক এটা শিৱসাগৰৰ বিভিন্ন ৰংঘৰ কাৰেংঘৰ তলাতল চৰাইদেউ সেই স্থানসমূহলৈ লৈ যাম আৰু তাৰ বিষয়ে বিতংকৈ বুজাম যাতে ভৱিষ্যতে তেওঁলোকে অসমৰ লগতে বিভিন্ন ৰাজ্যৰ পৰা তেওঁলোকে যি টুৰিষ্ট পৰ্যটকসকলক আনে সেই পৰ্যটকসকলক শিৱসাগৰলৈ আনিব পাৰে আপোনালোকে জানে যে যেতিয়া পৰ্যটকসকল এটা এনেকুৱা এটা ছিষ্টেমত গৈ আছে গুৱাহাটীৰ পৰা বাহিৰে বাহিৰে কাজিৰঙালৈ আহে কাজিৰঙাৰ পৰা তেওঁলোকে ডিব্ৰুগড়লৈ গুচি যায় বা সেনেকৈ গুচি যায় শিৱসাগৰত কিন্তু তেওঁলোকে খুব কম সংখ্যক পৰ্যটকেহে শিৱসাগৰলৈ আহে এতিয়া আমি আশা কৰিছোঁ যে এই শিৱ যিসকল পৰ্যটক তেওঁলোকক আমি আকৰ্ষিত কৰিব পাৰিম শিৱসাগৰলৈ আকৰ্ষিত কৰিব পাৰিম কাৰণ শিৱসাগৰৰ যি ঐতিহ্য আছে সেই ঐতিহ্যসমূহৰ বিষয়ে বহুতে নাজানে এতিয়া পৰ্যটক গাইডসকলক যদি আমি বিতংকৈ তেওঁলোকক বুজাই দিব পাৰোঁ তেতিয়াহ'লে তেওঁলোকে টুৰিষ্টক বুজাব পাৰিব আৰু টুৰিষ্ট আকৰ্ষিত হ'ব আমি শিৱসাগৰৰ বিভিন্ন পৰ্যটনস্থলীসমূহক লৈ এটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ আৰু সেই ভিডিঅ'টো টুৰিষ্ট গাইডসমূহক প্ৰদান কৰিছোঁ তেওঁলোকে সেই ভিডিঅ'টো নিশ্চিতভাৱে বিভিন্ন অসমৰ লগতে দেশৰ বিভিন্ন প্ৰান্তলৈ লৈ যাব আৰু টুৰিষ্টসকলে তাৰ সেই ভিডিঅ' চাই আকৰ্ষিত হৈ শিৱসাগৰলৈ আহিব আজি আমাৰ টুৰিষ্ট গাইড এছ'চিয়েচনৰ প্ৰথম বাৰ্ষিক অধিৱেশন তাত এটা আলোচনা চক্ৰ চলি আছে উচ্চতা চক্ৰত অংশগ্ৰহণ কৰিছে অৰণ্য মানৱ যাদৱ পয়েং আমাৰ পৰ্যটনৰ বিভিন্ন বিভাগৰ উচ্চ পদস্থ বিষয়াসকল ইয়াত উপস্থিত আছে আৰু তেওঁলোকৰ উপস্থিতিত আমাৰ আজি যি আলোচ্য বিষয় এটা গুৰুত্বপূৰ্ণ বিষয় হৈছে যে শিৱসাগৰ ধৰি লওক মই যদি বুজাই দিওঁ শিৱসাগৰত এতিয়া টুৰিষ্টে ভাবি অকল ৰংঘৰ তলাতল ঘৰে আছে তাৰ লগতে কিন্তু বহু এনেকুৱা পৰ্যটনস্থলী আছে যিসমূহ আজিও পোহৰলৈ অহা নাই সেই পোহৰলৈ আহি অনা যেতিয়া যিবোৰ অহা নাই সেই পৰ্যটনস্থলীসমূহ যাতে পোহৰলৈ আনিব পাৰোঁ তাৰ বিষয়ে আমি বিতংকৈ আলোচনা কৰিছোঁ আৰু অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত আমাৰ লগতে পুৰণি গাড়ীৰ এক্সেঞ্জ ফেচিলিটিও ৰখা হৈছে ইয়াত ছেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে প্ৰয়োজনীয় সকলো এডভান্স টুলছ হুইল বেলেঞ্চিং এলাইনমেণ্টৰ অত্যাধুনিক মেচিন পষ্ট হাইড্ৰলিক লিফ্ট ফুল্লি ট্ৰেইনমেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি ফুল্লী অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে লগতে এন কে এছ হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল চাৰ্ভিছ ভেনৰো ব্যৱস্থা ৰাখিছে য'ত হাইড্ৰলিক লিফ্ট ৱাশ্বিং ফেচিলিটি হুইল বেলেঞ্চিং টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে এন কে এছ খুন্দাই লৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক